নৰাধম কোন? এজনে নৰাধম, নৰাধম মানে কি? নৰৰ অধম। সুদাকণ্ঠৰ সমাধিৰ পৰা আজমলক আক্ৰমণ, নৰাধম মানে দেখিবলৈ নৰৰ নিচিনা কিন্তু নৰৰ অধম। অসমত আছে এজন অধম ব্যক্তি, এপিচিচিৰ সভাপতি ভূপেন বৰাই চিনাক্ত কৰিছে এই অধমক। নাম বদরুদ্দিন আজমল, মুৰব্বী এ আই ইউ ডি এফ। আজি সুদাকণ্ঠৰ মৃত্যুতিথি, ৰাজ্যবাসীয়ে সোঁৱৰণ কৰিছে প্ৰাণৰ শিল্পীগৰাকীক। সমাধিস্থানত ৰাজ্য চৰকাৰে আয়োজন কৰিছে শ্ৰদ্ধাঞ্জলি অনুষ্ঠান। সুদাকণ্ঠৰ এমুঠি গীত কবিতা মুখত লৈ সমাধিস্থানত উপস্থিত এ পি চি চিৰ সভাপতি ভূপেন বৰা। সুদাকণ্ঠৰ প্ৰতি শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰি ভূপেন বৰাৰ সোঁৱৰণ সুদাকণ্ঠক। ভূপেন হাজৰিকা আমাৰ বৰ্তমান, ভূপেন হাজৰিকা আমাৰ ভৱিষ্যত, আৰু তেওঁ যি দিক নিৰ্দেশনা জাতিক দি গৈছে, সেয়া জাতিয়ে যেতিয়া সন্মুখত লৈ পেলাই চলিব, তেতিয়া অসমীয়া জাতি সঠিক পথত আমি আগবঢ়াৰ এটা সদায় পথ নিৰ্দেশনাত আমি পাই থাকিম। এইখিনিয়ে আমি আজিৰ দিনটোত তেখেতক স্মৰণ কৰিছোঁ। কিন্তু সাংবাদিকৰ এক বিশেষ প্ৰশ্নত এক প্ৰকাৰ উচপ খাই উঠিল ভূপেন বৰা। প্ৰশ্নৰ বিষয় আজমল। সুদাকণ্ঠৰ সমাধিস্থলীৰ দৰে পবিত্ৰ ভূমিত আজমলৰ নাম মুখত ল'বলৈ টান পালে ভূপেন বৰাই। কাৰণ উত্তমে কেৱল গুণক দেখয়, উত্তম উত্তমে অল্প গুণ বিস্তাৰ কৰে। এই গুৰুজনাৰ ভাষাতে মই এই নৰাধম বুলি কৈছোঁ। সেইটোও যদি আপোনালোকক চিনাক্ত কৰি দিব লাগে, তেতিয়া আপোনালোকৰ মানে আই কিউ টেষ্ট ল'ব লাগিব। মানে আজিৰ তাৰিখত আপুনি স্কুলত পঢ়ি থকা ল'ৰা ছোৱালীক সোধক, ৰাস্তাত ধৰি থকা মানুহক সোধক যে অসমৰ নৰাধম কোন, চবেই ক'ব যে মৌলানা বদৰুদ্দিন আজমল। অকল ইমানেই নহয়, সুদাকণ্ঠৰ গীতৰ শব্দৰে সকলো বুজাই দিলে এ পি চি চিৰ সভাপতিজনে। এজনৰ ৰুচিবোধ কেনেকুৱা, মানুহৰ কথা কি বুলি কয় যে মোৰ গানৰ হাজাৰ শ্ৰোতা তোমাক নমস্কাৰ, গীতৰ সভাত তুমি এইটো প্ৰধান অলংকাৰ। আৰু নৰাধমে কি কয়, এইবিলাক মানুহে এইটো কৰে, সেইবিলাক মানুহে সেইটো কৰে। ইফালে সুদাকণ্ঠৰ গীতেৰে চৰকাৰকো সমালোচনা ভূপেন বৰাৰ। ক'লে ডক্টৰ শৰ্মাৰ বুকুত থকা দুটা বিশেষ চুইচৰ কথা। কি চুইচ আছে মুখ্যমন্ত্ৰীৰ বুকুত, কোনটো চুইচে কৰে কি কাম? মুখ্যমন্ত্ৰীৰ হৃদয়ত ইলেক্ট্ৰিচিটি বাল্বৰ নিচিনা চুইচ ছিষ্টেমটো আছে। শিল শাকত যেতিয়া মানুহ উলংগ হৈ প্ৰতিবাদ কৰে, তেতিয়া হৃদয় চুইচটো অফ হৈ যায়, বুজি পাইছেনে? যিবিলাক প্ৰতিভাৱান ল'ৰা ছোৱালীয়ে এই ওপৰ মহলৰ তলৰ মহলৰ 3 লাখ টকাৰ কাৰণে বঞ্চিত হ'ল, সেইসকলৰ কথা যেতিয়া ওলায়, তেতিয়া চাগে হৃদয় চুইচটো বন্ধ কৰি দিয়ে। খালি এ পি এছ চি কেলেংকাৰীটোৰ ক্ষেত্ৰত হৃদয় চুইচটো খোল খাই যায়। মুঠতে সুদাকণ্ঠৰ মৃত্যুৰ দিনটোত বিশেষভাৱে দেখা গ'ল এ পি চি চিৰ সভাপতিগৰাকীক। সুদাকণ্ঠৰ কালজয়ী গীত কবিতাক অস্ত্ৰ সাজি এইবাৰ ৰাজনৈতিক শত্ৰুক আঘাত কংগ্ৰেছৰ। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।